নটসূর্যবঁটা 2013 চনের বাবে প্রদান করা হয় অসমৰ নাট্য আৰু চলচ্চিত্র জগতৰ উজ্জ্বল তৰা উদয় শঙ্কৰ শইকীয়াক। বুধবাৰে গুৱাহাটীৰ রবীন্দ্র ভবনত এটি গাম্ভীর্যপূর্ণ অনুষ্ঠানত নটসূর্যবঁটা প্রদান করে অসমৰ ৰাজ্যপাল জানকী বল্লভ পাটনায়কে। বঁটা পাপক উদয় শঙ্কৰ শইকীয়া অসমীয়া নাটক আৰু চলচ্চিত্ৰৰ এগৰাকী সুদক্ষ অভিনেতা, প্ৰতিষ্ঠা নাট্যকাৰ, পৰিচালক, ৰূপসজ্জাকাৰ আৰু মঞ্চসজ্জাকাৰ। প্ৰায় 2000 নাটকত অভিনয়, 15খন চলচ্চিত্ৰত অভিনয় কৰা শ্ৰী শইকীয়াই বঁটা গ্ৰহণ কৰি কয়, মই অসুস্থ, আজি 7 দিন হ'ল গুৱাহাটী মেডিকেল কলেজত পেচেণ্ট হিচাপে আছো। মোৰ 26 মে'ত মোৰ পত্নী জিম প্ৰেৰণা দিছিল, তেওঁ আজি ICU ৰুমত শুই আছে। ক'ব নোৱাৰে যে মই এই সন্মানটো পাইছোঁ, গতিকে মই বৰ বেছি নকওঁ। নটসূর্যখন এখন মই পাইছিলোঁ 1965 চনত তেজপুৰ বান থিয়েটাৰত, এতিয়া যিটো বৰ্তমান নতুন বান থিয়েটাৰ ধাৰীৰে বেৰা, তাতে তেখেত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, মনচকৰ চন্দ্ৰধৰ গোস্বামী, নটসূর্য বঁটা বিজয় তুলসী দাস, ৰমেশ শৰ্মা, বিজয় শৰ্মা, ভাৰত হাজৰিকা, দেৱেন চলিহা, দেৱেন শৰ্মা, এনেকৈ মহান মহান শিল্পীসকলে সমুদ্রগুপ্ত নাটকৰ আখৰা কৰি আছে। আমি 3 বন্ধু, আমাক তেজপুৰ 3 সিদ্ধ বুলিয়ে কয়। এই 3 সিদ্ধই আমি সদায় আহি দর্শকৰ হেৰিয়াত বহি তেখেতসকলৰ অভিনয় চাই আছো। কি জানি হঠাৎ এদিন মনচকৰ চন্দ্ৰধৰ গোস্বামী ডাঙৰীয়াই আৰু নটসূর্য বঁটা বিজয়ী তুলসী দাস ডাঙৰীয়াই আমাক মঞ্চলৈ নি পেলাই নটসূর্য ফণী শর্মা আর বিষ্ণু রাভার ওসর রাখিলে আমি ভয়ত কপিলো, বিরাট কপিছো। তো তোমালে জানো কপিবা, তোমালোক ঘর কত বলো, আমার কমার্সো বলি কে, তোমালে কিমান পড়ি আছা? আমি কলো মেট্রিক পরীক্ষা দিয়ে উঠিছো, কে তোমালোকর অভিনয় করবলে শখ আছে নেকি? মোট আমি বহুত সুরপা অভিনয় করছো, গাঁত ভাওনা করছো, খুব শখ আছে। কে ঠিক আছে, তোমালোকে কাইলৈ তোমাৰ দেউতা মাৰ সুধি আহিবা, ঠিক সন্ধিয়া 6টা বাজি এই মঞ্চত আহি থাকিবা, তোমালোকক সমুদ্রগুপ্তৰ চোৰাং চোৱাৰ ভাও দিছোঁ। 2004 চনৰ পৰা অসম চৰকাৰৰ উদ্যোগত প্ৰদান কৰি অহা নটসূর্য বঁটা প্ৰদান কৰি ৰাজ্যপাল জানকী বল্লভ পাটনায়কে কয়, the Dharjatrika, 3 great elements in Bharata's Natya Shastra. Theatre in its various forms has been a great medium of communicating the ideals of life to the people. Indian Natya Shastra has since time immemorial been a rich source of entertainment and knowledge to the masses. The various forms of theatre like plays, dramas, yatra, infused with songs, dances and music has always been immensely popular. Video journalist Sushant Dutta, Amardeep Gogoi, Sentinel News, Guwahati.